নমস্কাৰ সকলোকে, মই মনালিছাই। দিৱালীৰ বা দীপান্বিতাই ইয়াৰ পৰা ওলগ গৈছিলোঁ। হেপী দিৱালী। দিৱালীৰ পোহৰে যাতে আপোনাৰ জীৱনটো সফলতা আৰু আশীৰ্বাদেৰে ভৰাই তোলে, ওৱান্স এগেইন হেপী দিৱালী। আৰু দেখালোঁ মোৰ দিৱালী অকণমান চাকি আৰু ফুৰফুৰি জ্বলোৱা বাহিৰে বেলেগবোৰতো মই জ্বলাব নাজানো, মায়ে জ্বলাইছে। চ' বম ফটকা ফুটোৱাটো দূৰৰে কথা, বাৰু যি কি নহওক এগছি চাকি চাকি জ্বলালেও দীপান্বিতা হয় আৰু এখিনিমান লাইট বম ফটকা ফুৰফুৰি জ্বলালেও হয়। ফেষ্টিভেলটো ফেষ্টিভেল হয়, সকলোৰে কাৰণে সমানে হয়। আৰু আপোনালোকে কেনেকৈ দিৱালী চেলিব্ৰেট কৰিছে কমেণ্ট কৰি জনাবই নাপাহৰিব। লগতে ভিডিঅ'ত লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি যাব। বাই বাই।